ইয়া লাগিছে, নতুন পরিবেশ মানে নতুন জায়গা, বহুত ভাল লাগিছে। আপনালোক যদি বিচাৰে আহিব পাৰিব, বহুত ভাল লাগিছে। নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি শ্ৰী শ্ৰী বিশ্বকৰ্মা বাবা মন্দিৰলৈ যাবলৈ ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাব। চ' বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকক জনাওঁ যে এই বিশ্বকৰ্মা বাবাৰ মন্দিৰটো ঢেকীয়াজুলিৰ মেইন ৰোডৰ পৰা প্ৰায় 10 কিলোমিটাৰমান ভিতৰলৈ আমাৰ নিজা গাঁও শিঙৰিত অৱস্থিত। এয়া চাওক কিমান ধুনীয়া পৰিৱেশ, চাৰিওফালে কেৱল সেউজীয়া আৰু সেউজীয়া। ৰাস্তাৰ দুয়োফালে এয়া চাহ বাগিচাৰে ভৰপূৰ। মুঠতে ক'বলৈ গ'লে প্ৰাকৃতিক সৌন্দৰ্যই বিশ্বকৰ্মা বাবাৰ মন্দিৰটো শুৱনি কৰি পেলাইছে। বন্ধুসকল, এয়া বিশ্বকৰ্মা বাবাৰ মন্দিৰৰ গেট। আমি গেট খুলি ভিতৰলৈ প্ৰৱেশ কৰিম। ৱাও, কিমান ধুনীয়া পৰিৱেশ! বন্ধুসকল, এই ডাঙৰ ডাঙৰ শিলবোৰ যে ৰাস্তাৰ দুয়োফালে লাইন কৰি থৈছে, এয়া কোনো সাধাৰণ শিল নহয়। এই শিলবোৰ হৈছে বিশ্বকৰ্মা বাবাই ব্যৱহাৰ কৰা নিজা ঘৰৰ শিল। এই শিলবোৰত বিশ্বকৰ্মা বাবাই নিজ হাতেৰে ডিজাইন কৰিছিল। ইয়াত অসংখ্য ডিজাইনৰ শিল দেখিবলৈ পোৱা যায়। এয়া হৈছে বিশ্বকৰ্মা বাবাৰ স্থান। প্ৰতি বছৰে ভাদ মাহৰ শেষত বিশ্বকৰ্মা বাবাৰ এদিনীয়া উৎসৱ পালন কৰা হয়। বিভিন্ন স্থানৰ ভক্তবৃন্দসকল আহি ইয়াত যোগদান কৰে। বন্ধুসকল, চাৰিওফালে যে অসংখ্য ডাঙৰ ডাঙৰ শিলবোৰ দেখিছে, এই শিলবোৰৰ আঁৰত এক বৃহৎ কাহিনী লুকাই আছে। পূৰ্বপুৰুষসকলৰ মতে বিশ্বকৰ্মা বাবা আৰু মহাদেৱ বাবাৰ মাজত ভাল বন্ধুত্ব আছে। বিশ্বকৰ্মা বাবা এজন নিজেই ভাল মিস্ত্ৰীও আছিল। বিশ্বকৰ্মা বাবাই মহাদেৱ বাবাক এক ঘৰ সাজি দিছিল আৰু বিশ্বকৰ্মা বাবা নিজেই নিজৰ কাৰণে এখন ঘৰ সাজিছিল। এদিন বিশ্বকৰ্মা বাবাই মহাদেৱ বাবাক তেওঁৰ ঘৰ চাবলৈ মাতিছিল আৰু মহাদেৱ বাবাই বিশ্বকৰ্মা বাবাৰ সুন্দৰ ডিজাইনৰ ঘৰখন চাই ক'লে যে, সখী, আপোনাৰ ঘৰখন মোৰ ঘৰৰ তুলনাত বহুত ধুনীয়া আৰু আটোমটোকাৰী। মহাদেৱ বাবাৰ এই কথা শুনি বিশ্বকৰ্মা বাবাই খংবা লাজ কৰি নিজৰ ঘৰখন ভাঙি পেলালে। সেই ঘৰখন ভাঙি পেলোৱা ডাঙৰ ডাঙৰ শিলবোৰেই আছিল এইবোৰ শিল। এয়া চাওক কিমান ধুনীয়া পাহাৰ, চাৰিওফালে গছ গছনি, মুঠতে ক'বলৈ গ'লে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ, বহুত ধুনীয়া, চাফ চিকুণ, হৃদয় জোৰাব পৰা শান্তিময় পৰিৱেশ, সঁচাকৈ বহুত ভাল। বন্ধুসকল, আপোনালোকেও যদি আহিব বিচাৰিছে আহিব পাৰে। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। বন্ধুসকল, ভিডিঅ'টোত যদি কিবা ভুল ভ্ৰান্তি হৈ থাকে ক্ষমা কৰি দিব।